এয়া পূজাৰ উৎসাহ আনন্দ পূজা বুলি পৰিয়ালসহ ওলাই আহিছে লোক কেৱল পূজা মণ্ডপেই নহয় এতিয়া ভিৰ বাঢ়িছে হোটেল ৰেষ্টুৰাঁসমূহতো বিশেষকৈ মহানগৰীৰ হোটেল ৰেষ্টুৰাঁসমূহত যথেষ্ট সংখ্যক গ্ৰাহকৰ ভিৰ গ্ৰাহকক আকৃষ্ট কৰাৰ বাবে হোটেলৰ নতুন নতুন থালি এই দৃশ্য মিচিং কিটচেনৰ গ্ৰাহকৰে পূৰ্ণ হৈ আছে এই মিচিং কিটচেন পূজা বুলি পৰিয়াল তথা বন্ধুবৰ্গসহ এসাঁজ খাবলৈ ওলাই আহিছে এই সকল লোক ইপিনে মিচিং কিটচেন কৰ্তৃপক্ষই গ্ৰাহকৰ বাবে সাজু কৰিছে নতুন নতুন ব্যঞ্জন নতুন থালি একে দৃশ্য মহানগৰীৰ আন এক জনপ্ৰিয় ৰেষ্টুৰাঁ খৰিকাতো পৰিপূৰ্ণ হৈ আছে গ্ৰাহকেৰে কৰ্মচাৰীসকলৰো বিৰামহীন ব্যস্ততা গ্ৰাহকে লৈছে ন থালি ন ব্যঞ্জনৰ সোৱাদ সকলো শাৰদীয় শুভেচ্ছা জনালোঁ আজি নৱমীত পূজা ভাগ কৰি নৱগ্ৰহলৈ গ'লোঁ পূজা ভাগ কৰি এতিয়া অকণমান ওলাই আহিছোঁ জিমণি বাইদেউ আৰু মই হঠাৎ আহিলোঁ অৱশ্যে প্লেন নাছিলে আৰু ভাবিলোঁ মিচিং কিটচেনতে আহিলোঁ আহি আমি এতিয়া অসমীয়া খোৱা অলপ খাম মিচিং খোৱা অলপ খাম তাকে ভাবিছোঁ ইপিনে এই দৃশ্য ভোট জলকীয়াৰ এইখন ৰেষ্টুৰাঁতো একেই পৰিৱেশ পূজা বুলি দৈনন্দিন ব্যস্ততাৰ পৰা আঁতৰি লগে ভাগে এসাঁজ খাবলৈ বুলি ওলাই আহিছে এই সকল লোক সকলোতে একেই পৰিৱেশ গ্ৰাহকৰ ভিৰ ইপিনে এই দৃশ্য পাণবজাৰৰ ভোজ ৰেষ্টুৰাঁৰ ইয়াতো একেই পৰিৱেশ মানুহৰ ভিৰ তেনেদৰে হোটেল কৰ্তৃপক্ষও সাজু কৰিছে নতুন থালি উল্লেখ্য যে পূজা বুলি মহানগৰীত হোটেল ৰেষ্টুৰাঁত নিশা 1 পৰা 1.5 বজা পৰ্যন্ত গ্ৰাহকৰ ভিৰ মুঠতে মহানগৰবাসীয়ে ভালদৰে উপভোগ কৰিছে পূজাৰ উৎসাহ আনন্দ ভিডিঅ' জাৰ্নেলিষ্ট হিৰকৰ সহযোগত ইমৰান আলী আৰু ৰঞ্জিতা ৰাভা ৰিপৰ্ট প্ৰাগ নিউজ